আচলতে প্রকৃতির এই বিনন্দিয়া রূপ। প্রকৃতি আমার মন প্রাণ প্রফুল্লিত করে তুলিছে। বহাগে কপৌ ফুলে বহাগক আদরে, ঠিক সেইদরে এজাৰ ফুলে বহাগক বিদায় দিয়ে। সেইকাৰণে আমি খগেন মহন্তৰ গীতৰ কলিতেই আছে, এজাৰ ফুলা দেখি বেজাৰ কিয় কৰ। আচলতে বেজাৰ এইকাৰণেই লাগে, আমি বহাগক বিদায় দিবলৈ খুব কষ্ট হয় আমাৰ অসমীয়াৰ মনত। আৰু বহাগক বিদায় দিয়াৰ পিছতেই এজাৰ ফুলে, মোৰ পিছফালে সোণাৰু ফুলি আছে, কৃষ্ণচূড়াৰ ৰঙা ৰঙে আমাৰ প্ৰকৃতিৰ এক বিনন্দীয়া ৰূপ দাঙি ধৰিছে। আৰু এই প্ৰকৃতিৰ ৰূপৰ নিচিনা আমাৰ মানুহৰ মনবোৰ ৰঙীন হৈ থাকক, আমি সকলোৱে ভালদৰেই থাকোঁ, হাঁহি মাতি সকলোৱে প্ৰকৃতিৰ লগত বিলীন হৈ যাওঁ, সেয়াই কামনা কৰিছোঁ। আৰু আমাৰ তামোলপুৰখন আপুনি কোৱাৰ দৰে সদায় বিশেষ, আৰু এই প্ৰাকৃতিক সৌন্দৰ্যই তামোলপুৰক আৰু অধিক বিশেষ কৰি তুলিছে।